Hello everyone, good morning. Hokoloke moro channel to loi swagatam janaisu. Akhakor hokolo bhale ase, kukhole ase. Adipa moi sahakapor porai ajir blog tu arambho korisu. Eya hoise ghoror posala kali amar main ghoror pora dadai loi aisile kothal, thekia, sojina, kolil, kol posala. Take aji dekhi bhai kati lao. Thekia aru kol posala banai asu manujon okoman sabo disu, manujon last korise. এতিয়া মুখাই বুয়াই লৈ মাইনাক বাই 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 দিয়া বাতি না চালি হয় প্রথম দিন মই গছিলো এতিয়া নগলে হয় এডজাস্ট কৰিব এতিয়া বাপেকে বাই বাই থোৰা বাপাক ধৰি লবা এফালে এতিয়া দুপৰিয়া কঠালৰ তৰকাৰী কঠাল আৰু আলুৰ তৰকাৰী বনাইছো আৰু এইফালে ভাতটো বহাই দিছো তাৰ পিছত এইফালে মাছ ভাজিলো আৰু কলডিল আৰু আলুৰে ভাজি তাৰ পিছত আমাৰ ওচৰতে মুকলি বিহু হৈ আছিলে মঙ্গলৈত হাউলি মোহনপুৰত আমাৰ টুকটুক মাইনাজনীও নচাইছে এটা বিহু এটা লগাই দিছোঁ আৰু তাই কি নাচিছে বলকচোন আমিও চাওঁ